रवींद्र आरु राजू नामर दुई भाई आसिल। एखन पानर दुकानत दुई भाई काम करिसिल। बिशेष पैसा रोजगार करा नासिल, किन्तु डाल रुटिर खरच उलाय गैसिल। राजू हरु भाइटि आसिल आरु रवींद्र डांगर ककायक आसिल। राजू कि करि आसा? हात्ता बाजि गल, जल्दी उठा आरु गै दुकान खुला। उठि आसो दादा, राति बासन धोवार समयत आंगुलि काटि गैसिल, हेतुर बिषत गुटे राति शुब परा नाय। तो गै हस्पिटालत देखाय आहा, तार पिछत दुकान खुलिबा। रवींद्र आरामत दसटा समयत दुकानत आहिसिल आरु आहि रोजगारर हिसाब लै गुसि गैसिल। एदिनाखन दुयो भाइटिर माजत दुकानर हिसाब लै काजिया होइ गल। 50 टकार पान काक बिक्री करिसा? तुमि जे लिखिसा सब ग्राहकर मुख मनत ना थाके, हेतुर हिसाबटो कत आसे? उधार करि लै गैसे सागे? तुमि चुरी करा, मिसा कथा कोआ, उलाय जोआ इयार परा। राजू दुकान एरि चुपचाप जंगलर फाले उलाय गल। जंगलत राजू बहुत दूरलैके आहि गैसिल। हि निजे गम पोआ नासिल कि हि किमान भितरलैके आहि गैसिल। हि रास्ता हेरुवाय पेलाइसिल। एया कि करि दिलु मय, एतिया केनेकुवाकै उभति जाम, बात बुझिये पोआ नाय मय। एंधार होइ गैसिल, राजू एतिया भय खाइ गैसिल। एंधार होइ गैसे, जदि बात बिचारि जाओं आरु जदि कोनो जंगली पशु आहि मोक खाइ पेलाय तेनेहले? नहय नहय, मय रातितु कबात लुकाइ थाकुं। राजू एजोपा गसर ऊपरत उठि हेतुते रातटो कटाब बुलि भाबिले। राति होइ गैसिल, फेसार मात शुना गै आसिल। एया केनेकुवा मात हय? हब पारे फेसा हय। हय हय, एया फेसारे मात हय। तारे पिछत गरगरर मात शुना गल। इमान दौड़ा दौड़ी आरु बात बिचरार चक्करत मय तो पाहरिये गैसिलु कि मय रातिपुवार परा एकुए खोआ नाय, हेहे मोर पेटटोर मात उलाय आसे। एतिया जंगलत खोआ कोर परा उलाम? तेतियाय अलप देरी पिछत राजुर दृष्टि गसजोपार एटा चुकत परिल। ताते एटा रुटि थोआ आसिल। एया कि? एटुतो रुटि राखा आसे आरु एतियाय बनुवा जेन लागि आसे। राजु अलपमान आचरित होइ गल आरु तारे पिछत भाबिब धरिल, ए जंगलखनत रुटि कोन थोइ गसेनु? हब पारे सराय लै आहिसे सागे, भगवानर आशीर्वाद, बोला एटुके खाइ भूख शान्त करू। আজি ভাগ্যত ইমানটোৱে আছে, অন্তত নোখোৱাকৈতো হ'ব নালাগিব। ৰাজু যেতিয়াই ৰুটিটো উঠালে তেতিয়াই গছজোপাৰ পৰা দুডাল পাত পৰিলে। আৰু ৰাজু যেতিয়া সেই পাতটোক উঠালে আৰু সেই পাততে ৰুটিডাল থৈ খাব ধৰিল, সেই পাতটোও গৰম গৰম ৰুটি হৈ গ'ল। ৰুটিটোতো চমৎকাৰী হয়। এইটোক চোৱাৰ লগে লগে পাতবোৰ গৰম ৰুটি হৈ গ'ল। ৰাজুৱে সেই গৰম ৰুটি খালে। আরে বাহ, এই রুটিটো বৰ সোৱাদ, কোনো সবজিৰ প্ৰয়োজনে নাই, লগত মানুহ এনেই খাব পাৰিব। ৰাজু সেই ৰুটিটোৰ লগত আৰু দুই তিনিটা পাত লগালে আৰু সেইবোৰকো ৰুটি বনাই খাই ললে। আৰু সেই যাদুই ৰুটিটোক তাতে চুকত থৈ দিলে। ৰুটিটো ইয়াতেই সুৰক্ষিত থাকিব, এইটোক যদি ক'ৰবাত লৈ যাওঁ তেনেহ'লে বেলেগে গম পাই যাব, এনেও কোন আহিব এই হাবিদত। ৰুটি খোৱাৰ পিছত রাজু হওয়ার কথা ভাবিলে। রাজু এতিয়া হওয়ার কথা ভাবিলে, বোলা এতিয়া হুই যাও, রাতিপুয়া চাম কি করিম। পুয়া হওয়ার লগে লগে রাজুর ক্লান্তিও গুছি গৈছিল। হি কেটামান পাত লৈ রুটি বনাই নিজর লগত থৈ দিলে আৰু বাট বিচাৰি উলাই গল। আকৌ যদি বাট হেৰাই পেলাও তেনেহলে এই রুটিবোৰ মোৰ কামত লাগিব। হি বাট বিচাৰি জঙ্গলৰ বাহিৰত হাইৱে লৈ আহি গল। লাগি আছে হেতু ৰাস্তা হয়, গৈ পেলাই চাওঁগে। যাদুই ৰুটি যেই গছৰ চুকত থোৱা আছিল সেইটো যেন হেৰাই নাযায়, সেইবাবে ৰাজুৱে বাটত আহি থাকোঁতে চিহ্ন কৰি আহিছিল। হাইৱেত এখন ধাবা আছিল, ৰাজু তাতে কাম বিচাৰি গ'ল। ছাৰ মোৰ বাবে কোনো কাম আছে জানো? ককাই মোক ঘৰৰ পৰা ওলাই দিছে, এনেও এই জংগলটোক দেখি গাড়ী ইয়াতে কমকৈ ৰয় আৰু যিবোৰ ৰৈ যায় সেইবোৰ ৰুটি খাবলৈ ৰয়। তুমি ৰুটি বনাব পাৰা? তেনেহ'লে ইয়াতে থাকা, নিজেও খাবা আৰু গ্ৰাহককো খোৱাবা, আৰু দৰমহাটো তোমাৰ লাভ হ'ব। সেই ধাবাত ৰুটি বনোৱা মিস্ত্ৰী কাম এৰি গুচি গৈছিল। ঠিক আছে, মই ৰুটি বনাই দিম, কিন্তু ৰুটি মই ইয়াতে ধাবাত নবনাওঁ, মই মোৰ নিজৰ ঠাইৰ পৰা বনাম। মোৰ মতলব ৰুটি দি হয়, যেনেকুৱা তোমাৰ ইচ্ছা তুমি বনাব পাৰা।
পিছদিনাৰ পৰা ৰাজু সদায় ৰাতিপুৱা জংগলৰ পৰা ৰুটি বনাই আনে। ৱাহ, ইয়াৰে ৰুটিৰ সোৱাদ বৰ ভাল। এয়া লওক 50 টকাৰ এক্সট্ৰা টিপ এই সোৱাদিষ্ট ৰুটিৰ বাবে। ধন্যবাদ ছাৰ, সব আমাৰ ৰাজুৰ চমৎকাৰ হয়। এনেকুৱাকৈ ৰাজুৰ ৰুটি গোটেই চহৰত ফেমাছ হৈ গ'ল। ধাবা বৰ ভালকৈ চলিব ধৰিল। এতিয়া বহুত বাছ আৰু ট্ৰাক সেই ধাবাত আহিব ধৰিল। ৰাজু যাদুই ৰুটি গছৰ পাত দি ৰুটি বনাই আৰু তাতে নতুন গছ লগোৱাও আৰম্ভ কৰি দিলে। তাৰ নাম ফেমাছ হৈ যোৱাৰ পিছত ৰবীন্দ্ৰ নিজৰ ভুলৰ ক্ষমা বিচাৰি আহিল। ৰাজু, এতিয়া তুমি ডাঙৰ মানুহ হৈ গৈছা। মোৰ দ্বাৰাও ভুল হৈ গৈছিল, তোমাক ওলাব নালাগিছিল মোৰ। কোনো কথা নাই দাদা, এতিয়া ইয়াতে গ্ৰাহক আহে। আপোনাৰ পাণৰ দোকানটো ইয়াতে লগাই দিয়ক, এনেও তাতে গ্ৰাহক অহা নাছিল। আৰু তাৰে পিছত ৰবীন্দ্ৰ সেই ধাবাৰ ওচৰতে নিজৰ পাণৰ দোকান লগাই দিলে। কিন্তু যেতিয়াই ৰবীন্দ্ৰ পাণৰ দোকান লগালে কিছু মানুহ তাতে আহে। আৰে শুনা, এই মাটিটো আমাৰ হয়, তুমি তোমাৰ দোকান ইয়াতে কেনেকুৱাকে লগালা? জলদি জলদি নিজৰ দোকান গুচোৱা ইয়াৰ পৰা। হয়, মোৰ ভাইটি ইয়াতেই সন্মুখত ধাবাটোত কাম কৰে, সেইবাবে ময়ো ওচৰতেই মোৰ দোকানটো বহালো। আৰে সেয়া আমি গম নাপাওঁ, তোমাৰ যি কৰিব লগা আছে কৰা, কিন্তু ইয়াৰ পৰা নিজৰ দোকান গুচোৱা, নহ'লে আমাক তোমাৰ দোকান ভাঙিব লাগিব। হয়, ব্যৱস্থাটো আছে, তুমি এই জাগাটো কিনি লোৱা, আমি পইচা লৈ গুচি যাম, তাৰপিছত তুমি তোমাৰ দোকান লগাব পাৰা। 2 দিন পিছত আমি উভতি আহিম, দোকানটো যদি নগুচোৱা তেনেহ'লে ভাঙি দিম। সিহঁতে যাব ধৰিল আৰু তেতিয়াই তাতে ৰাজু আহিল। কোন আছিল এওঁলোক আৰু কি কৈ আছিল? ভাইটি, মোক এই দোকানখন গুচাব লাগিব, এতিয়া মই ইয়াতে পাণ বিক্ৰী কৰিব নোৱাৰো। কিয় দাদা, কি হ'ল? তেওঁলোকে ক'লে কি এই জাগাটো সিহঁতৰ হয়, সেইবাবে সোনকালে মোক এই দোকানখন গুচাব লাগিব, আৰু নহ'লে যদি এই দোকানখন লাগে তেনেহ'লে তেওঁলোকৰ জমি কিনিব লাগিব। মোৰ ওচৰত সিমান পইচা নাই যে মই এই জাগাটো কিনিব পাৰোঁ। সেই মানুহবোৰ 2 দিন পিছত আকৌ আহিব আৰু দোকানটো ভাঙি যাব। ৰবীন্দ্ৰ মন বেয়া কৰি ঘৰলৈ উভতি যাব ধৰিল। শুনা ভাইটি, এতিয়া মোৰ ইয়াতে আৰু কোনো কাম নাই, তুমি তোমাৰ কাম মন লগাই কৰিবা, মই দোকানখন ভাঙি যাবলৈ দেখিব নোৱাৰিম, সেইবাবে কেইদিনমান পিছত তোমাক লগ ধৰিব আহিম। হয় দাদা, ঠিক আছে। 2 দিন গুচি গ'ল। ৰবীন্দ্ৰ ৰাজুক লগ ধৰিবলৈ ধাবাত আহিল। দাদা, আপুনি ইয়াতে কি কৰি আছে? যাওক, আপোনাৰ দোকানটো চলাওক। ভাই, তুমিও কি ঠাট্টা কৰি আছা, এতিয়ালৈকেতো সিহঁতে দোকানটো ভাঙিয়ে দিছে চাগে। আচ্ছা, এবাৰ গৈ পেলাই চাওকতো। ৰবীন্দ্ৰই দেখিলে তাৰ পাণৰ দোকানটো একদম ঠিক আছিল। আৰে এয়া কেনেকুৱাকৈ হৈ গ'ল? দাদা, মই সিহঁতৰ পৰা এই জমিটো কিনি লৈছোঁ, এতিয়া আপুনি আৰামত দোকানখন চলাওক, আপোনাৰ কোনো অসুবিধা নহ'ব। কি সঁচা, ভগৱান তোমাৰ নিচিনা ভাইটি যেন চবক দিয়ে। ৰবীন্দ্ৰ পাণ বিক্ৰী কৰাৰ কাম কৰিব ধৰিল আৰু ৰাজু ৰুটিৰ। এনেইতো ইমান স্বাদিষ্ট ৰুটি এই ধাবাটোৰ, তাৰ ওপৰত পাণ খোৱাৰ মজাই বেলেগ। নিশ্চয় বাবু, কওক কি ল'ব পাণত? খোৱাৰ চুনা আৰু সুপাৰীৰ লগত বঢ়িয়া পাণ দিয়া দাদা, এতিয়াই লওক বাবু। এনেকুৱাকৈ ভৱিষ্যতত ধাবাৰ ৰাজু আৰু পাণৱালা ৰবীন্দ্ৰ নিজৰ নিজৰ কাম কৰি দুয়ো ধনী হৈ গ'ল। ৰাজুৱে নিজৰ যাদুই ৰুটি দি ধাবাৰ ভাগ্য চমকাই দিলে আৰু ৰাজুৰ সেই যাদুই ৰুটিৰ বাবে ৰবীৰ পাণৰ দোকান চলিব ধৰিল। ৰাজু পাতেৰে ৰুটি বনাই ভৱিষ্যততো আৰু গছ লগালে।